এনেকুৱা ব্লগ ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমাৰ ভাৰতবৰ্ষৰ যিটো আপোনাৰ 21 দিনীয়া লকডাউন যিটো ঘোষণা কৰিছে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই, তেওঁৰ যিখিনি ঘোষণা আহিছে মই স্বাগতম জনাইছোঁ আৰু মই মানি আছোঁ। সেইকাৰণে মই এইকেইদিন বাহিৰত ওলাব পৰা নাই, সেইকাৰণে কোনো ব্লগ দিব পৰা নাই আপোনাৰ কাৰণে। তো কৰোণা ভাইৰাছৰ যিখিনি বিশ্বত ত্ৰাসৰ সৃষ্টি কৰিছে, সেই কোন দেশত কিমান সংক্ৰমণ হৈছে সেইখিনি কিছু তথ্য দিবলৈ চেষ্টা কৰি আপোনালোকৰ কাৰণে। বৰ্তমান সময়ত আজিৰ দিনত বিশ্বৰ সকলোতকৈ সংক্ৰমিত দেশ, সকলোতকৈ বেছি জনসাধাৰণ সংক্ৰমণ হৈছে কৰোণা ভাইৰাছত, এয়া হৈছে বিশ্বৰ সৰ্বশক্তিমান দেশ আমেৰিকা যুক্তৰাষ্ট্ৰ। কিছু সময় আপডেট মতে মই চাইছোঁ, আপডেটটো মই আপোনালোকক দেখাইছোঁ, এয়া চাব মই সকলোৱে চাব আপোনালোকক দেখাইছোঁ। আপডেট আপোনাৰ 1 লাখৰ ওপৰত সংক্ৰমণ হৈছে জনসাধাৰণ আৰু মৃত্যুটো হৈছে আপুনি চাই ল'ব, মই স্ক্ৰীণত আপোনাৰ দেখাই আছোঁ আপোনাৰ কাৰণে গোটেই ভাৰতবৰ্ষৰ ভিতৰত। ইয়াত আপোনাৰ অসমৰ যিখিনি সংক্ৰমণ সেইটো বৰ্তমানলৈ শূন্য হৈ আছে, কিন্তু বাতৰি কাকতে বা টিভি সেনেকুৱা বাতৰি আপোনাৰ এতিয়াও সংক্ৰমণ হৈছে, পজিটিভ ওলাইছে বুলি কৈ আছে যোৰহাটত সেনেকুৱা ঠাইত, কিন্তু তথাপিও এতিয়ালৈ চৰকাৰীভাৱে এতিয়ালৈ এতিয়া দিয়া নাই। কেৰেলাত মুঠ সংক্ৰমিত হৈছে আপোনাৰ 176 জন, বৰ্তমান এজন মৃত্যু হৈছে আৰু 12 জনৰ সুস্থ হৈছে। প্ৰতিটো দিনৰ 4 ঘণ্টাৰ মূৰে মূৰে আপডেট দিয়ে ভাৰত চৰকাৰৰ তৰফৰ পৰা, সেইটো যিখিনি আপোনাৰ ৱেবছাইট সেই লিংকটো মই তলত ডিছক্ৰিপশ্যন দিছোঁ, তেওঁ আপোনাৰ চেক কৰি চাব পাৰে। প্ৰতিটো দিনত 4 ঘণ্টাৰ মূৰে মূৰে আপডেট দিয়ে, তো সেইটোত চাব। এতিয়ালৈ আমাৰ ভাৰতবৰ্ষৰ অসমত হোৱা নাই, আপোনাৰ নাগালেণ্ডত হোৱা নাই, মেঘালয়ত হোৱা নাই, অৰুণাচলত হোৱা নাই, সেনেকৈ 4-5টামান সেনেকুৱা ৰাজ্য আছে এতিয়াও আছে সংক্ৰমণ হোৱা নাই। তো আমি বৰ্তমান আছোঁ, কিন্তু আমি যদি কিবা কাৰণ আমাৰ ইয়াত হ'ব লাগে আমাৰ অৱস্থা কেনেকুৱা হ'ব, তো আপোনালোকে জানেই বাতৰি ফেচবুক হোৱাটছআপ গোটেই মানে শ্বেয়াৰ কৰি থাকে। আপোনালোকে ঘৰত থাকক, সুৰক্ষিত থাকক আৰু শান্তি থাকক, সুস্থ থাকক। Thank you.